नमस्कार आपनालोक सकलोके मय जुरिए मोर यूट्यूब चेनेल जैविक रेस्नुलै स्वागतम जनाइछो। আজি হৈছে পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীৰ উপলক্ষে আমি আপোনালোকৰ বাবে এটা কলাবৰেট ভিডিও আগবঢ়াইছোঁ আৰু এই ভিডিওটোত দেখা পাব অন্য আৰু কেইবাগৰাকীও মোৰ বান্ধৱী আৰু আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পাব। তেন্তে আহক পলম নকৰি ভিডিওটোৰ মাজলৈ আগবাঢ়ো। দীপাৱলীৰ বহুত বহুত শুভকামনা থাকিলে এই পোহৰৰ উৎসৱে সকলোৰে জীৱনে যাতে পোহৰ কঢ়িয়াই আনে। পোহৰৰ উৎসৱ দীপাৱলীৰ সকলোকে শুভকামনা জ্ঞাপন কৰিছোঁ। এই পোহৰৰ উৎসৱটিয়ে যাতে পৃথিৱীৰ সকলো অসুখ অশান্তি দূৰ কৰি আগৰ দৰে পৃথিৱীখন পোহৰাই তোলে তাৰে কামনা কৰিছোঁ। হেপ্পী দীপাৱলী। আজি হৈছে পোহৰৰ উৎসৱ দীপাৱলী আৰু এই দীপাৱলীৰ পোহৰে যেন আপোনালোকৰ জীৱনলৈ সুখ সমৃদ্ধি কঢ়িয়াই আনক। আপোনালোক সকলোকে পোহৰৰ উৎসৱ দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই পোহৰে যেন আমাৰ সকলোৰে জীৱন সুখময় কৰি তোলে তাৰে কামনা কৰিলোঁ। নমস্কাৰ, আজি পোহৰৰ উৎসৱ দীপাৱলী আৰু এই পোহৰৰ উৎসৱে যেন সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখৰ বতৰা, লগতে সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ। হেপ্পী দীপাৱলী। আপোনালোক সকলোকে পোহৰৰ উৎসৱ দীপাৱলীৰ বহুত বহুত শুভকামনা জনালোঁ। হেপ্পী দীপাৱলী টু অল অফ ইউ। নমস্কাৰ, মই ৰিঞ্জুমণিয়ে আপোনালোক সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দীপাৱলীৰ পোহৰে যেন আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনে সুখ শান্তি আৰু সমৃদ্ধিৰ বতৰা তাৰে কামনা কৰিছোঁ। হেপ্পী দীপাৱলী। সকলোকে দীপাৱলী আন্তৰিক শুভেচ্ছা জনালোঁ। হেপ্পী দীপাৱলী। আজি হৈছে পোহৰৰ উৎসৱ দীপাৱলী আৰু এই দীপাৱলীয়ে আপোনাৰ জীৱনলৈ কঢ়িয়াই আনক অনাবিল সুখ আৰু আনন্দ তাৰে কামনাৰে হেপ্পী দীপাৱলী। দীপাৱলীৰ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই পোহৰৰ উৎসৱে সকলোৰে জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনক তাৰে কামনা কৰিছোঁ। নমস্কাৰ সকলোকে, আজি পোহৰৰ উৎসৱ দীপাৱলী আৰু এই মধুৰ ক্ষণটো, ধুনীয়া ক্ষণটো মই আপোনালোকক শুভেচ্ছা জনালোঁ যে আপোনালোকৰ জীৱনটো সুখৰ হওক, মধুৰ হওক আৰু এই পোহৰৰ উৎসৱৰ দৰে উজ্জ্বলি থাকক। এই আশাৰে আপোনালোকক আকৌ এবাৰ হেপ্পী দীপাৱলী। দীপাৱলী আন্তৰিক শুভকামনা যাচিলোঁ। এই দীপাৱলীয়ে আন্ধাৰ নাশ কৰি সকলোৰে জীৱনলৈ পোহৰ কঢ়িয়াই আনক তাকেই কামনা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, পোহৰৰ উৎসৱ দীপাৱলীৰ আপোনালোক আটাইলৈ শুভকামনা জনালোঁ। লগতে এই পোহৰৰ উৎসৱে যেন আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধিৰ বতৰা। ধন্যবাদ। আজিৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। লগতে যিসকলে নতুনকৈ চাই আছে তেওঁলোকেও আমাৰ চেনেলকেইটা ছাবস্ক্ৰাইব কৰি ল'ব। মই ডেছক্ৰিপশ্যন বৰ্ডত দি দিম তেওঁলোকৰ আটাইৰে লিংককেইটা। আৰু মোক যিদৰে আপোনালোকে মৰম দি আছে তেওঁলোককো ঠিক সেইদৰে মৰম দিব বুলি আশা কৰিলোঁ। আগলৈ যদি আমাৰ এনেদৰে আৰু বিভিন্ন ভিডিঅ' চাই থাকিব বিচাৰে তেন্তে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।